नमस्कार स्वागतम जानसो आपनलोग सकलोके फ्रॉम चार्लीज किचन नामर ए यूट्यूब चैनल दिले आशा करूँ आपनलोग सकलो भले आसे। आज मैं आपनलोगों लई आहिछो एटा इन्स्टेन्ट पनीर बर्फी रेसिपी जीटो आपनलोगे पनीर सहायत अति सहजते घरते बनाब पारी। ए रेसिपीटो कारणे मैं अकल तीनटा मेन इनग्रेडिएंट लैछो। आहकसुन चाओ तेंते ए तीनटा मेन इनग्रेडिएंटो कि होय। ए रेसिपीटो कारणे मैं 100 ग्राम पनीर एटा घी आरु एटा मिल्कमेड लैछो। प्रथमे मैं हातेरे पनीरखिनि हरु हरुको गुड़ी करि लैछो। मैं फेसबुक और इन्स्टाग्राम फ्रॉम चार्लीज किचन बुलिये आसु। आपनालोकर जदि भाल लागे फॉलो करिबो। एया मोर भालदरे गुड़ी करा होय गल। इतिया मैं केराही एखन गरम करि तात एक चामच घी दि लैछो। आपनालोके जदि बिचारे तात एक चामच बाटरो दिब पारे। घीखिनि मेल्ट हो जोवार पासत एतिया मैं तात गुड़ी करि थोवा पनीरखिनि दि दिछो आरु एबार भालदरे लराय आसु। गेसर फ्लेम तो मैं मीडियमर पर लोते राखिछो। एतिया मैं तात 4-5टा मान इलाची गुटि दि दिछो आरु मैं तात 3 चामचतको अकमान बेसि मिल्कमेड दिछो। मैं यात कोनो धरणर चेनी व्यवहार करा नाय जिहेतु मिल्कमेड पिठा हय। আপোনালোকে যদি অলপ মিঠা বেছিকৈ খায় তেন্তে আৰু 2 চামচ মিল্কমেড দি লব। মিল্কমেডৰ হৈতে এটা পনীৰখিনি ভালদৰে লৰাই থাকিব। আপোনালোকে এই ৰেচিপিটো ঘৰত এবাৰ ট্ৰাই কৰি চাব আৰু মোক কমেন্ট ছেকশ্যনত জনাব আপোনালোকে কেনে পালে। মোৰ পনীৰখিনি ৰেডি হৈয়ে গ'ল। এতিয়া মই এখন প্লেটত 1 চামচ রিফাইন তেল দি হাতেরে ভালদরে লগাই লৈছো আৰু তাত এই পনীৰখিনি দি দিছো আৰু চাৰিওফালৰ পৰা ধুনিয়াকৈ মিলাই দিছো। মই থাকোতে আপোনালোকে চাৰিওটা কাষ মিলাই লব। যদি অলপ ঠাণ্ডা হৈ যায় তেতিয়া টান হবলৈ ধৰে, সেইটো কাৰণে গৰম হৈ থাকোতে ভালদৰে চাৰিওটা কাষ মিলাই লব। ভালদৰে চাৰিওটা কাষ মিহলোৱাৰ পাছত আপোনালোকে এটো আধা ঘণ্টাৰ কাৰণে ফ্ৰিজত নহলে ৰুম টেম্পাৰেচাৰতে থৈ দিব। এয়া আধা ঘণ্টাৰ পাছত মই এটা উলুৱাই আনি কাটি লৈছো। কাটি লোৱাৰ পাছত মই আৰু 1 ঘণ্টাৰ বাবে ফ্ৰিজাৰ থৈ দিম যাতে আৰু অলপ দেৰি ভালদৰে ছেট হৈ যায়। আপোনালোকৰ মোৰ এই ভিডিঅ'টো চাই যদি ভাল লাগিলে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিবলৈ নেপাহৰিব। লগতে আপোনালোকৰ ফ্ৰেণ্ডছ এণ্ড ফেমিলিলৈও শ্বেয়াৰ কৰিব। আৰু আপোনালোকে মোৰ পৰা কেনেধৰণৰ ৰেচিপি ভিডিঅ' চাব বিচাৰে মোক কমেণ্ট ছেকশ্যনত জনাব। এয়া 1 ঘণ্টা হৈ গ'ল। এতিয়া মই ছাৰ্ভিং প্লেট এখনত পনীৰ বৰফিকিডোখৰ উলিয়াই লৈছোঁ। আপোনালোকে মোৰ এই ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ।